চেনেলে ইউটিউব ভিডিও আপোনাৰ থাম্বনেইল দেখি গম পাইছে কোনো টপিকৰ ওপৰত ভিডিও বনাবলৈ গৈ আছোঁ। তো ভিডিঅ' সকলোকে চাব এতিয়ালৈকে আমাৰ চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ফাৰ্ষ্ট অফ অল চেনেলটো ছাবস্ক্রাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নিদিব। আৰু বন্ধুসকলে এতিয়ালৈকে যদি গুগল পে' আৰু ফোনপে' যদি ডাউনলোড কৰা নাই ডেস্ক্ৰিপশ্যনত লিংক আছে, লিংকৰ পৰা ডাইৰেক্ট ডাউনলোড কৰক গুগল পে' আৰু ফোনপে'। 150 ৰুপিজ বনাছ হিচাপে আপোনালোকে লুটি ল'ব পাৰিব ডাইৰেক্ট বেংক বা ডাইৰেক্ট বেংক একাউণ্টত পাব। চ' আপুনি কি কৰিব লাগে, মোক ডেস্ক্ৰিপশ্যনত লিংক আছে, লিংকৰ পৰা ডাইৰেক্ট ডাউনলোড কৰক, ডাউনলোড কৰিলে আপোনালোকে ফাইদাটো পাব। তো বন্ধুসকল আপোনালোকে কি ফাইদা পাব সকলোবোৰ কম। আৰু থাম্বনেইলত আপোনালোকে দেখিব পাৰিছে যে অৰুণোদয় আঁচনি পইচা কোনো ক'লে জানুৱাৰী মাহৰ কিস্তি পাব 2021ত, চৰি 2022ত, কোনো ক'লে নতুন বছৰত কি কি নিয়ম সলনি হ'ব, চ' সকলোবোৰ কম। তো বহুতে আকৌ ভিডিঅ'ত কমেণ্ট কৰিছিলে, চ' সকলোবোৰ সেই বুলি সম্পূৰ্ণ কৈ দিম। তো ভিডিঅ'টো সকলোকে চাই থাকিব, আপোনালোকৰ বহুত লাভ হ'ব। তো ফাৰ্ষ্ট অফ অল আপোনালোকে দেখিব পাইছে যে স্কিমত অৰুণোদয় আঁচনি জানুৱাৰী মাহৰ কিস্তি কোনসকলে পাব পাব, বহুতে কমেণ্ট কৈছে যে কোনসকলে পাব। আৰু যিসকলে ডিচেম্বৰ মাহত পোৱা নাই সেইসকলে এতিয়া কি কি কৰিব লাগিব সকলোবোৰ কম। তো ফাৰ্ষ্ট অফ অল আপোনালোকে কি কৰিব লাগিব সম্পূৰ্ণ কম। তো ভিডিঅ' সকলোকে চাব, এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ফাৰ্ষ্ট অফ অল চেনেলটো ছাবস্ক্রাইব কৰি লওক। তো ফাৰ্ষ্ট অফ অল কথা হৈছে যে বন্ধুসকল আপোনালোকে যদি এতিয়ালৈকে বেংক পাছবুকটো এণ্ট্ৰি কৰা নাই, ফাৰ্ষ্ট অফ অল এণ্ট্ৰি কৰি লওক। এণ্ট্ৰি নকৰিলে হ'ব আপোনালোকক কি কি কৰিব লাগিব, আপোনালোকৰ নিজৰ স্মাৰ্টফোন তাৰমানে বেংকত নোযোৱাকৈ আপোনালোকক কেনেকুৱা চেক কৰিব পাৰিব, চ' স্মাৰ্টফোনতে আপোনালোকে সম্পূৰ্ণ কম। তো বন্ধুসকল আপোনালোকে মোৰ ডিস্ক্ৰিপশ্যনত লিংক আছে, লিংকৰ যদি গুগল পে' আৰু ফোনপে' যদি ডাউনলোড কৰে তো তাতে আপোনালোকে নিজৰ বেংক বেলেঞ্চটো চেক কৰিব পাৰিব। চ' আপোনালোকে বেংকত নোযোৱাকৈ আপোনালোকে বেংক বেলেঞ্চ চেক কৰিব পাৰিব। তো ডিস্ক্ৰিপশ্যনত লিংক আছে, লিংকৰ পৰা ডাইৰেক্ট ডাউনলোড কৰক গুগল পে' আৰু ফোনপে', আৰু আপোনালোকে ডাইৰেক্ট বেংকত নোযোৱাকৈ পেলাই আপোনালোকৰ বেংক বেলেঞ্চ চেক কৰিব পাৰিব। তো বহুতে কমেণ্ট কৰিছে ডিচেম্বৰ মাহত পইচা পোৱা নাই, তো অলৰেডি বহুতে ডিচেম্বৰ মাহত অলৰেডি সোমাই গৈছে। কি হৈছে কি ডিচেম্বৰ মাহত আপোনালোকৰ বেংকৰ পৰা মেছেজটো অহা নাই, বহুতৰ অহা নাই বেংকত মেছেজ, কিন্তু বেংকৰ অলৰেডি বেংকত পইচা আপোনালোকৰ সোমাই গৈছে। তো আপোনালোকে টেনশ্যন ল'বলৈ একো নাই, আপোনালোকে চিম্পল পাছবুকটো এণ্ট্ৰি কৰক, এণ্ট্ৰি কৰিলে আপুনি সকলোবোৰ গম পাই যাব। কি হ'ল, প্ৰত্যেকবাৰে মেছেজ আহিছিলে কিন্তু এবাৰ মেছেজ অহা নাই বেংকৰ পৰা, যোনটো আপোনালোকে পইচা সোমালে ডিপজিট হ'লে যোনটো মেছেজ আহে, চ' সেইটো অহা নাই এতিয়ালৈকে। চ' আপোনালোকে নিজৰ বেংকত গৈ এণ্ট্ৰি কৰক, নহ'লে আপোনালোকে নিজৰ মোবাইল তাৰমানে চেক কৰিব পাৰিব। মোৰ ডেস্ক্ৰিপশ্যনত লিংক আছে, লিংকৰ পৰা ডাইৰেক্ট আপোনালোকে ডাউনলোড কৰিলে গুগল পে' ফোনপে', আৰু আপোনালোকে বনাছো পাই যাব, আপোনালোকৰ নিজৰ বেংক বেলেঞ্চ চেক কৰিব পাৰিব, আৰু তাত আপোনালোকে বিভিন্ন ধৰণৰ ৰিচাৰ্জো কৰিব পাৰিব। তো চ' বন্ধুসকল আপোনালোকৰ কথাটোতে এইটো মেইন কথাটো হৈছে যে আপোনালোকে বহুতে কমেণ্ট কৰিছে কোনসকলে জানুৱাৰী মাহৰ কিস্তি পাব, চ' সম্পূৰ্ণ কম। তো ভিডিঅ' সকলোকে চাব, এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই ফাৰ্ষ্ট অফ অল চেনেলটো ছাবস্ক্রাইব কৰি লওক। তো এতিয়া আপোনালোকে ফাৰ্ষ্ট অফ অল কি কৰিব লাগিব, যিকোনো ব্ৰাউজাৰ এটা গৈ অৰুণোদয় বুলি ছাৰ্চ কৰিব, অৰুণোদয় বুলি ছাৰ্চ কৰাৰ লগে লগে কি কৰিব লাগিব সম্পূৰ্ণ কম। তো ফাৰ্ষ্ট অফ অল লিংকটো ক্লিক কৰি ল'ব, ক্লিক কৰাৰ লগে লগে আপোনালোকে অৰুণোদয় যোনটো অফিচিয়েল ছাইট আপোনালোকৰ অফিচিয়েল পেজত পাই যাব। তো আপোনালোক বেনিফিচিয়াৰী সংখ্যা দেখিছে দিনে দিনে বাঢ়ি বাঢ়ি গৈ আছে। চ' ইয়াত দেখিব পাৰিছে যে মানে 19,32,006 বেনিফিচিয়াৰী, টোটেল বেনিফিচিয়াৰী সংখ্যা আপোনালোকে দেখিব পাইছে। তো আপোনালোকে কি কৰিব লাগিব সকলোবোৰ কম। তো আপোনালোকৰ এটা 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 আপোনালোকে কি কৰিব লাগিব, আপোনালোকৰ ভিউ ষ্টেটাছটো অপশ্যনত প্ৰথমত ক্লিক কৰি, তো আপোনালোকৰ যিটো ডিষ্ট্ৰিক্টৰ আপোনালোকৰ 7টা ডিজিটৰ কোড নম্বৰ আছে, সেই কোডটো আপোনালোকে নামটো চাৰ্চ কৰি, আৰু আপোনালোকৰ নামটো কেনেকুৱা চাৰ্চ কৰিব আপোনালোকৰ ভেমো সেইটো কৈ দিছোঁ। চেক কৰিবলৈ চিম্পল আপোনালোকৰ যোনটো এপ্লাই কৰোঁতে যোনটো নাম দিছিলে বা বেংক একাউণ্টত যোনটো নাম আছে সেই নামটো দি আপোনালোকে চেক কৰিব লাগিব। তো ফাৰ্ষ্টলৈকে হোম পেজত আহি যাব, অহাৰ পিছত আপোনালোকে আপোনালোকৰ পইচা দিয়ে ডিচেম্বৰ জানুৱাৰী মাহত পাব নে নাপায় সেইটো সম্পূৰ্ণ আপোনালোকে গম পাই যাব। কেনেকুৱা গম পাব, ইয়াত অহাৰ লগে লগে আপোনালোকে সেই 7টা ডিজিটৰ কোড নম্বৰ লৈ ল'ব, লৈ পাছত ভিউ বেনিফিচিয়াৰী ষ্টেটাছ অপশ্যনটো দেখিছে, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। তো ক্লিক কৰাৰ লগে বেলেগ এটা পেজত আপোনালোকে এণ্টাৰপ্ৰাইজ হৈ যাব। তো বেনিফিচিয়াৰী চামাৰি মানে বেনিফিচিয়াৰী কি কোনটো ইনষ্টলমেণ্ট পইচা এতিয়ালৈকে বেংকত সোমালে বা কোনটো পেণ্ডিঙত আছে, চ' সকলোবোৰ আপোনালোকে গম পাই যাব। তো ইয়াত অহাৰ লগে লগে আপোনালোকে কি কেনেকৈ চেক কৰিব লাগিব সেইটো কথাটো কৈ দিছোঁ মই। তো ছিলেক্ট অপশ্যনত গৈ পিনি আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে ফাৰ্ষ্ট অফ অল ছিলেক্ট কৰি ল'ব লাগিব, আৰু যিকোনো ডিষ্ট্ৰিক্টত দি দিয়ক আপোনালোকে আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টৰ চইচ কৰি দিব। দিয়াৰ পিছত আপোনালোকে ইয়াত আপোনালোকৰ নিজৰ সেই 7টা ডিজিটৰ কোড নম্বৰটো ইয়াত আনি চাৰ্চ কৰি দিব। তো সেই ডিজিটৰ কোডটো আনি চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ পৰা ডিটেইলটো আহি যাব। তো ডিটেইলটো অহাৰ লগে লগে আপোনালোকে আপোনালোকৰ নিজৰ বেংকৰ অল ট্ৰেঞ্জেকশ্যনটো চাব পাৰিব, যোনটো আপোনালোকৰ পইচা ৰিলিজ হৈছে নে নাই হোৱা, আৰু পইচা বেংকত সোমাইছে নাম হোৱা, বা পেণ্ডিঙত আছে নেকি পইচা, সকলোবোৰ আপোনালোকে চাব পাৰিব। তো চিম্পল এইটো ৱেবছাইটত আহি আপোনালোকে এইটো ক্লিক কৰিলে আপোনালোকে হৈ যাব। আৰু ফাৰ্ষ্ট অফ অল আকৌ কৈ দিছোঁ মই, প্ৰথমত আপোনালোকৰ হোম পেজত গৈ পিনে ফাৰ্ষ্ট অফ অল লগাইছোঁ। চ' ফাৰ্ষ্ট অফ অল কি কৰিব লাগিব, আপোনালোকে অৰুণোদয় বুলি চাৰ্চ কৰি নিজৰ এনেকুৱা পৰ্টেলত আপুনি সোমাই যাব লাগিব। তো অৰুণোদয় আঁচনি যোনটো অফিচিয়েল পৰ্টেল সেইটোত সোমাই যাব লাগিব। সোমাই যাব লগে লগে আপোনালোকে ভিউ ষ্টেটাছ অপশ্যন দেখিবলৈ পাইছে, তাৰপৰা 7টা ডিজিট কোড নম্বৰটো আপোনালোকে নিজৰ নামটো চেক কৰি 7টা ডিজিট কোড নম্বৰটো লৈ ল'ব। লোৱাৰ পিছত আপোনালোকে একদম লাষ্টত দেখিছে ভিউ অলপ জুম কৰি দিছোঁ আপোনালোকে চাবলৈ সুবিধা হোৱাকৈ, মই এইটো আৰু আপোনালোকৰ ড্ৰ এটা লৈ লৈছোঁ, নহ'লে আপোনালোকে বহুতে কমেণ্ট কৰি থাকিব। চ' ড্ৰটো দেখিছে আপোনালোকে এই ভিউ ষ্টেটাছ অপশ্যনটো ক্লিক কৰি আপোনালোকৰ নিজৰ নাম আপোনালোকৰ 7টা ডিজিটৰ কোড নম্বৰটো আপোনালোকে প্ৰথম ছিলেক্ট কৰি ল'ব। কৰাৰ পিছত এইটোত আহিব, এইটো এই লাষ্টৰ ডিজিটটো দেখিছে এইটোত আহি যাব আপোনালোকে। এইটো অহাৰ লগে লগে আপোনালোকে ভিউ বেনিফিচিয়াৰী ষ্টেটাছ বুলি অপশ্যনটো পাব, তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ
ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এণ্ড্ৰইড পেজত আহি যাব। অহাৰ লগে লগে আপুনি নিজৰ ডিষ্ট্ৰিক্টটো প্ৰথমে চইচ কৰি ল'ব। নিজৰ ডিষ্ট্ৰিক্টটো চইচ কৰাৰ লগে লগে আপোনালোকৰ হাৰ্ড ডিজে কোড নম্বৰ চাৰ্চ কৰি দিব, তাৰপিছত আপোনালোকৰ সকলোবোৰ ডিটেইল আহি যাব। তো আজিলৈ এইটো আছিলে ভিডিঅ' ইমানে। বহুতে কমেণ্ট কৰিছে যে জানুৱাৰী মাহৰ পইচা পাবলৈ, যিসকলে ডিচেম্বৰ মাহৰ পইচা পাই গৈছে সেইসকলে জানুৱাৰী মাহৰ টেনশ্যন ল'ব নালাগে। আৰু আপোনালোকে যদি চেক কৰিব বিচাৰে চেম্পল এনেকুৱা চেক কৰিব পাৰিব। আৰু বেংকৰ নোযোৱাকৈ আপোনালোকে যদি বেংক বেলেগ চেক কৰিব পাৰে, তো ডেস্কমোজৰ লিংক আছে, লিংকৰ পৰা ডাইৰেক্ট গুগল পে' বা ফোনপে' ডাউনলোড কৰক। আপোনালোকে বেংকত নোযোৱাকৈ আপোনালোকৰ নিজৰ বেংক বেলেঞ্চ আপোনাৰ মোবাইলটো চেক কৰিব পাৰিব। তো এইকেইটাই আছিলে কথা। চ' বহুতে কমেণ্ট কৰিছিলে যে জানুৱাৰী মাহৰ পইচা কোনসকলে পাব, যিসকলে ডিচেম্বৰ মাহত পইচা পাইছে সকলো টেনশ্যন ল'বলৈ একো নাই, আপোনালোকৰ নাম পাব। চ' জানুৱাৰী মাহ হ'লেও প্ৰথম নতুন বছৰ হ'লেও আপোনালোকৰ যোনটো আগৰ ফৰ্মেটেজ হৈ থাকিব। কিবা যদি নতুনকৈ আপডেট আহে আমি অতি সোনকালে আপোনালোকক দিবলৈ চেষ্টা কৰিম। চ' আজিলৈ ইমানে। ভিডিঅ' ভাল লাগিলে বন্ধুসকল প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কিবা কমেণ্ট থাকিলে কমেণ্ট বক্সত দিবলৈ পাহৰি যাব। আৰু বন্ধু আপোনালোকৰ এতিয়া ডিচেম্বৰ মাহৰ পইচা পাইছেনে আপোনালোকৰ প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ পাহৰি যাব। আৰু কোনো ডিষ্ট্ৰিক্টত হয় প্লিজ কমেণ্ট কৰিব। চ' আজিলৈ ইমানে। ভিডিঅ' ভাল লাগিলে বন্ধুসকল প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি যাব। আৰু বন্ধুসকল আকৌ এবাৰ কৰি দিছোঁ, চাওক আপোনালোকৰ ডিচেম্বৰ মাহৰ পইচা কিন্তু বেংকৰ পৰা মেছেজ অহা নাই, কিন্তু অলৰেডি পইচা সোমাই গৈছে আপোনালোকক। মই আকৌ এবাৰ কৰিছোঁ, অলৰেডি পইচা আপোনালোকৰ বেংক একাউণ্টত সোমাই গৈছে, আপোনালোকে চেক কৰি ল'ব পাৰে। চ' আজিলৈ ইমানে, ধন্যবাদ।